মৰ্ণিং, নমস্কাৰ, স্বাগতম জনাইছোঁ সকলোকে মোৰ অন্য এটা ভ্লগলৈ। আজি ৰাতিপুৱাই ওলাইছোঁ দেই, এতিয়া বাজিছে 6টা আৰু মই দেখিছে নহয় একদম ফুল কাপোৰ পিন্ধি ইপিনে ভাইটিৰ লগত এপিনে যাব ওলাইছোঁ। ক'ত যাওঁ কি কৰোঁ চাই থাককচোন। আজি আমি পিকনিকত যাওঁ, কলেজৰ পৰা কলেজৰ ল'ৰা ছোৱালীখিনি লৈ শিক্ষামূলক ভ্ৰমণ হিচাপে যাওঁ। শুনি চাইছ কি সিহঁতৰ চিঞৰ, দেখুৱাই আছোঁ ৰ'ব। চৌকি পিকনিকৰ গেট পালোঁ আৰু ইয়াতে হয়তো পইচা ল'ব, মানে পাৰ্কিং ফিজ কিবা তেনেকুৱা ধৰণৰ লৈছাগে, গতিকে তাৰ কাৰণে ৰৈছে গাড়ীখন। এক মিনিট মই আপোনালোকক দেখুৱাই আছোঁ। এয়া ইয়াতে মানুহবিলাকে থলুৱা ওচৰৰ মানুহবিলাকে চাগে দোকানবিলাক দিছে থলুৱা, তেওঁলোকৰ বগৰী বা কমলা যিবিলাক খাদ্য পায় সেইবিলাকে মই এনেকৈ সোমাইছোঁ আৰু। ভূটান চকী, গতিকে দেখুৱাই লৈ আমি ওলাইছোঁ অকণমান চৌপাশটো ফুৰোঁ বুলি। কি কি আছে ন চাওঁ, আপোনালোকেও দেখুৱাম, ব'লক আমাৰ লগত এবাৰ ভূটান চকীতনো কি কি পায়, কি কি ন আছে, স্পেচিয়েল কি হয় ভূটান চকী, কি হয় কাৰণে ইমান ধুনীয়া পৰ্যটনস্থলী হিচাপে পৰিগণিত হৈছে তাকে চাই লওঁ। দেখা পাওঁ ভাত বনাই আছে, দাদাজী কি কি আছে আইটেম, মাছ মাংস আৰু দাইল চব্জি, মাছ মাংস দাইল চব্জি, কিনা চব্জি কাটি থোৱা আছে, আলু, বিলাহী, মাছ মাছ আছে বাৰু, বেলেগতো আছে, ভাজি থৈ দিয়া আছে বাৰু। আমি আহিলোঁ, ব্ৰেকফাষ্টো কৰিলোঁ, তাৰপাছত ব্ৰেকফাষ্ট কৰাখিনি দেখুৱাবলৈ নহ'ল বাৰু, আমি আপেল, তাৰপাছত ব্ৰেড, জেলি, এনেকৈ চাহ, তাৰপাছত এনেকৈ আমি খালোঁ, দেখুৱাবলৈ নহ'ল, থাকি গ'ল, পাহৰি গ'লোঁ মানে দেখুৱাবলৈ, বাকীখিনি মই যিমান পাৰোঁ দেখুৱাই থাকিম বাৰু। আৰু ইপিনে ধুনীয়া এখন দলং আছে, দলংখনেৰে এনেকৈ পাৰ হৈ আহিলে এটা মন্দিৰ পোৱা যায়, হনুমান মন্দিৰ। আৰু ভাইবিলাক আজি মঙলবাৰ হয়, মঙলবাৰে হনুমান পূজা কৰে চবেই, গতিকে আমি এতিয়া এটা হনুমান মন্দিৰ আছে ওপৰলৈ, চাওঁ কিমান দূৰ যাব পাৰোঁ, যদি যাব পাৰোঁ নিশ্চয় আপোনালোকক দেখুৱাম। ভাগৰ লাগিছে, একো নহয় বোলো, বহুত ধৰি ধৰি থিয় হোৱা, পাৰিবা পাৰিবা, দে হাই কৈ দে, হাই, মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবৰ কাৰণে কৈ দিয়া, এটা দীঘল ৰাস্তা একদম ভাগৰি জুগৰি অতিক্ৰম কৰি আহি এতিয়া আমি পালোঁ এটা ধুনীয়া হনুমান মন্দিৰ। ভাগৰ লাগি আছে একদম, ইমান ওপৰলৈ উঠি আহিছোঁ। ইয়াতে এতিয়া আমি ইয়াৰে ভিতৰলৈ সোমাই গৈছোঁ বাৰু। কৃষ্ণ মন্দিৰত গা ধোৱা নোধোৱালৈ কথা নাই, মনটো শুদ্ধ হ'ব লাগে। আমি মন্দিৰ দৰ্শন কৰিলোঁ,
আৰু আকৌ কেইটামান ষ্টেপ বগাই বগাই আমি কি কৰিলোঁ, একদম ওপৰলৈ ভিউ পইণ্টলৈ আহিলোঁ। চাওকচোন ইয়াৰ পৰা, আজি বতৰটো অকণমান ডাৱৰীয়া হৈ আছে যে এইকাৰণে ভালকৈ অহা নাই বাৰু ভিউজবিলাক, তথাপি দেখাবলৈ ট্ৰাই কৰিছোঁ। এতিয়া আমি আহি আহি ধুনীয়া এখন নদী উপস্থিত হৈছোঁ। নদীখনৰ নামটো হ'লে নাজানো দেই, নদীখনৰ নামটো চাব লাগিব, আপোনালোকক জনাম বাৰু, মই গম পালে নিশ্চয় জনাম আপোনালোকক। ইমান বেছি ধুনীয়া নদীখনৰ ভিউটো, চাওকচোন এবাৰ এনেকৈ মই আপোনালোকক বেক কেমেৰা কৰি দেখুৱাই আছোঁ বাৰু নদীখনৰ ভিউটো। উভতি আহি আছোঁ, চালোঁ নদী, মন্দিৰলৈ গ'লোঁ প্ৰথমতে, মন্দিৰৰ পৰা আহি আমি নদীলৈ গ'লোঁ, নপৰাত বহুত ফটো উঠিলোঁ, দেখুৱাম ফটোবিলাক আপোনালোকক একেবাৰে ভিডিঅ'টো শেষলৈ দেখুৱাম বুলি কৈয়ে আছোঁ বাৰু। আমাৰ ফুৰি ফুৰি ভোক লাগিলে নহয়, গতিকে আমি আহিছোঁ এখন দোকানলৈ। আমি ইয়াৰে থলুৱা খাদ্য, থলুৱা খাদ্য নহয় আৰু, কিছুমান ট্ৰাইবেল ফুড আছে, গতিকে তাৰে সোৱাদ লওঁ বুলি আহিলোঁ। প্ৰথমতে মইতো সোৱাদ ল'লোঁ, একেই সোৱাদ ল'লোঁ আপোনালোকক দেখুৱাই আছে, লেটা ভাজি যিটো নেকি পলু ভাজি, বৰ সোৱাদ লাগিলে। আমাৰ মিছা মাছটো যে মিছা মাছটোৰ দৰে সোৱাদটো। তাৰপাছত এতিয়া এয়া আছে পৰ্ক, গোন্ধটো যে ইমান ধুনীয়া গোন্ধ আহিছে নহয়, মোৰ জিভা পানী পৰি গৈছে দেই। এই দুটাকে আজি টেষ্ট কৰি চাওঁ, পিছৰ পৰা আহিলে বেলেগ বেলেগ খাম আৰু। বাইদেউ হাই কৈ দিয়ক, বাইদেউ আজি এটা নতুন অভিজ্ঞতা ল'বলৈ আহি আছে, অভিজ্ঞতাটো কি নক'ম আৰু এতিয়া মই দেৰি। এতিয়া ইপিনে একাংশ খাবলৈ বহিছে, বাবা বিলোৱা মানুহ বাবা, যাব পৰা হ'লোঁ বাৰু, তথাপি ল'ৰা ছোৱালীখিনি কিবা কিবি কিনিবলৈ গৈছে, তাকে এতিয়া খাই লৈ পিকনিক আহিলে এটা কথা মন কৰিব লাগে যে আমি য'ত মানে খোৱা লোৱা কৰিছোঁ সেই জেগাখিনি যাতে আমি চাফা কৰি থৈ যাওঁ, যাতে মানে নেক্সট কোনোবা এটা টীম আহিলে যাতে তেওঁলোকে একেখিনি জেগাতে ভালকৈ বনাই মেলি খাব পাৰে। আৰু এতিয়া বাজিছে 10টা, আমি আহি পালোঁ 9টাতে আহি পালোঁ, কিন্তু খুব ভাগৰ লাগি আছিলে সেইকাৰণে ভিডিঅ' বনোৱা নহ'ল আৰু। এতিয়া ফ্ৰেছ হ'লোঁ, ফ্ৰেছ হৈ ভাবিছোঁ অকণমান কিবা এটা, গতিকে ভালেই আহি পালোঁ, ভালেই লাগিলে গৈ। আপোনালোকেও যাব পাৰে, ভাল জেগাখিনি ভাল হয় বাৰু, বা পানীৰো সুবিধা আছে, লগতে ছোৱালী মানুহৰ মহিলাৰ কাৰণে সকলোখিনি সুবিধাই আছে বাৰু, গতিকে কোনোবা যাব বিচাৰিলে যাব পাৰে, সুবিধা একো নাই। মই ভাল পালোঁ আৰু, বাকীবিলাক পিকনিক প্লেচৰ দৰে হয়, তাতে খালী হনুমান মন্দিৰ এটা আছে, ধুনীয়া নদী এখন আছে, তাৰপাছত পৰ্বত পাহাৰ, এইখিনিতে থাকিব পিকনিক প্লেচবিলাকত। বিশেষ আৰু ভিডিঅ' নবনাওঁ, গতিকে বহুত ভাগৰত আহিছোঁ, ভাগৰ লাগি আছে, এতিয়া অকণমান ৰেষ্ট লওঁ ভাবিছোঁ, গতিকে ভিডিঅ'টো চাব কেনেকুৱা পালে জনাব। বিশেষ একো দেখুৱাব পৰা নাই, একেবাৰে নতুনকৈ ভিডিঅ' বনাইছোঁ, গতিকে কিবা যদি ভুল হৈ আছে তেতিয়াহ'লে ক'ব, মই নেক্সট ভিডিঅ'ত যিমান পাৰোঁ সুধাৰবলৈ চেষ্টা কৰিম। ভিডিঅ'টো ভাল লাগিলে যদি লাইক কৰিব, কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰি দিব, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ভিডিঅ'ত লগ পাম, কিছু নতুনত্ব দেখুৱাবলৈ চেষ্টা কৰিম, আপোনালোকে আশীৰ্বাদ কৰিব। আজিলৈ বাই বাই।